Beharbari Outpost সহযোগ কৰিছে আমুল দা টেস্ট অফ ইণ্ডিয়া ভিভেল নিম সাবোন এতিয়া ছালৰ সুৰক্ষা আৰু কোমলতাৰ ক্ষেত্ৰত কোনো এৰা ধৰা নাই নমস্তে ইণ্ডিয়া মিল্ক ষ্টাৰ্ট সলিড এভৰি ডে আৰু মিছো সহী সহী লগায়া হে আৰ্টিকল এটা লিখো কিয়ৰ বসুদাৰ কাৰণে মেগাজিনত দিব বোলে পাৰিবা এ সময়ত নগাঁও কপাই থৈছো আৰ্টিকল লিখি এই তই কি খাবলৈকে জন্ম হৈছ নেকি কিয় তেনেকে কৈছে কি নেখাব এতিয়া আপুনি আৰ্টিকল লিখা মানুহ যত নেকি নিজৰ ভাষণটোৱে বেলেগে লিখি দিয়ে তই কি কলি মোৰ ভাষণ বেলেগে লিখি দিয়ে নহয়নো আৰু কি তোমাৰ ব্যৱহাৰ পাতিটো একেই ৰাখিবা দেই আমাৰ এই দুগৰাকী নিচিনা নহবা কোন দুগৰাকী বিউটি বাইদেউ আপুনি যে থানাত অকলে আছে যে আমি থানাত অকলে থাকিলে তোর কিয় টেনশন হয় আমি কি খাবাক বয় হরু নেকি নহয় থানার বদনাম হয় যে হেতু টেনশন রব কোনোবা আইছে না মই চাই আহো আমি থানাত অকলে থাকিলে থানার কিয় বদনাম হব কমল আই কমল পছন আমি থানাত অকলে থাকিলে থানার কি বদনাম হব বদনাম হব তো কিয় আমি কি করিলু এটা যদি থানাত কেস এটা আহে বদনাম নহব আরে থানাত কেস নাই কোত আইব আজিকালি থানাত কেছ আহিলে এফআইআর লিখিব লাগে এফআইআর লিখা মানুহ তো কোনো এটা নাই আপুনি তো এফআইআর লিখিবই নাজানে বদনাম নহব কি খলি হালার হালার হোমগার্ড আমি এফআইআর লিখিব নাজানো এফআইআর লিখিব নাজানা কি আমি আজ চাকরি পাইছো হবিসর হবিস দিলু না বাপেকে মাথাতে গরম করি বা গপ্পাদিক খাওতে ভাল লাগিছে একেবাৰে লাল চাহ আদা দি বনাই দিছো খাওক কি হল চিকুটি দিছা কেলে চিকুটা দাই অ চুৱেটাৰটো চাইছো এনেকে চাইছে একেবাৰে মঙহত লাগি গৈছেগে অ বডি অ মণি কি হল উচাত বাই গুচি আহিলা যে এনেকে চিকুটি থাকিলে মই ভাল নেপাওঁ তোপাক চিকুটা দাই অ চুৱেটাৰটো চাইছিল এইটো একেবাৰে চাবলগীয়া বস্তুহে আপুনি যে এনেকে সুতসুতাই আছে মাস্কখন মাৰি নলগে কেলে বাক্স পিন্ধিলে উশাহে নাপাওঁ চুৱেটাৰটো তোমাৰ মায়ে গোঁঠা নহয় জানো হয় মায়ে গোঁঠা দেখিছা জীয়াই থাকোঁতে বায়ে বুকুৰ উমেৰে তোমাক ৰাখিলে এতিয়া তেখেত ঢুকোৱাৰ পাছতো চুৱেটাৰ উবেৰে তোমাক ৰাখিছে তুমি কথাটো অনুভৱ কৰিছা নে দা কৰিছো কৰিছো ৰব তাৰ আগতে মিঠাতেল অকণ গৰম কৰি দিওঁ সেই নাকৰ ফুটা দুটাত সুমুৱাই থওক যোৱা যোৱা চুইচ গেট দুইটা বদ্ধ অ বডি অ মণি আশীৰ্বাদ কৰিছো আপুনি চাউলৰ বস্তা খুলিলে নিগনি ওলাইছে আলু বস্তা খুলিলে আপোনাৰ পইতা চাউল আহিছে চেনী বস্তা খুলিলে আপোনাৰ পৌৱাহে ওলাইছে তুমি আশীৰ্বাদ দিলা যে
হাওহে দিব লাগিছিলে সৰু চালে আশীৰ্বাদ দিলে ডাঙৰ মানুহৰ কাৰণে নালাগিছে বুঢ়া চমাটো এইটো ও বাপৰে বা এইজন দেখোন একেবাৰে আজি উঠলি উঠিছে অব হা বাচ্চা এছা বিদায় দিছো মানে কেকে চা গ'ল গ'ল তাকে চাই আছো কি হল উভতি আহিলি যে কিবা পাহৰিলি মোৰ লগত বহুত সন্তজন্ত কৰিছে নহয় জানা বৌ কোনে সন্তজন্ত কৰিছে থানা পুলিচ খিনিয়ে হা তুমিতো জানিছে থানাখনৰ কাৰণে মই কিমান কষ্ট কৰিছো তোমালোকৰ ঘৰতো মোৰ চাহ কাপ খাবলৈ সময় নাই নাছে নাছে থানা বটল সোপা চালেই তুমি মোৰ কামৰ কষ্টত তুমি আচৰিত হৈ যাবা মই ইমান বটল গোটাই থৈছো ঐ কেকে ছাৰে মানে মনে মনে থানাত খোৱা আৰম্ভ কৰি দিলে গিয়েকে ঘৈণীয়েকে খালি এটাই সন্দেহ কৰিছে জলবস্য বটলৰ কথা নকৈছো চেনি পাই যা বটল অ চেনি পাই যা সেইবিলাক বটল জুখিলে ইমান হিচাপ হৈছে তই মাছনি হব লাগিছিল মাছনি কগে যা বালা বালা বাত খাই আৰচনি না আমি অব খাইছি না হা ডিউটি আর কিতা করতাম ও আচ্ছা বাদে মাতিমু ম্যাম গুড মর্নিং সুস্মিতা গুড মর্নিং বিউটি আজি ম্যামর লগত গাড়ি তাইছে সুস্মিতা গুড মর্নিং ডিএসপি মেমৰ লগতে ইমান লেভেল যেনেখন নিজে ডিএসপি মেম হৈ গৈছে হালিৰ হালি এয়া পাইছোহি এইমাত্ৰ ডিউটিত এ নাই নাই ডি এছ পি বাইদেউৰ লগত আহিলোঁ গাড়ীত আস্তা গাঁৱৰে জানাইছে মেমৰ গাড়ীত আহিছে খুৰি হ'ব দে এতিয়া ৰাখ ঠিক আছে কি হ'ল চাই আছা যে কিবা ক'বা তুমি যে মেডামৰ লগত গাড়ীত আহিলা আমাৰ হৰিমগঞ্জৰ থানাৰ কথা মনত পৰি গৈছে কি মনত পৰিলে বা আমাৰ যে থানাৰ এডিচনেল এছ পি মেম আছে আমাক ডেইলি গাড়ীত উঠাই লৈ লৈ আনে মনত পৰি গ'ল জানা এ বাকলি পাষ্ট টেন্সৰ কথা বাদ দিয়া প্ৰেজেণ্ট টেন্সত মাথা মাৰা আমাৰ বাইদেউৰ লগত ডেইলি উঠি আহাচোন গাড়ীত তেতিয়া মানিম মই হালিৰ হালি আমিও প্ৰেজেণ্ট টেন্সত উঠি দেখাই আছো আমাৰ নামো সুস্মিতা সেন হাই মে ঝুকেগা নেহি বেদাম আহিলে কোন বেদাম বেদাম অ নাক বুলক হৈছে বুকে উশাহ লৈ আছো কালি ৰাতিটো শুব পৰা নাই পিছত বডীয়ে উশাহ লৈ দিয়াতহে বহুত টোপনিটো গৈছে আপোনাৰ উশাহটো মণিবই লৈ দিছে মেডাম আহিল আধা ঘণ্টামান হ'ল বৌ কথা কিবা সুধিছে নেকি ৰক্তটো খুলি লওকচোন মোৰ কথা কিবা সুধিছে নেকি নাই সুধা তই সুধিব লাগিছিল কাক বেদাবক আকৌ আহি গ'ল আৰু হ'ব
কিবা মাথা মারি থাকে এডালে ম্যাম আপনার হেয়ার কালারটো আপনাক বিরাট ভাল লাগিছে থ্যাংক ইউ বার কোয়াসন আসল কথাটো কি ম্যাম আপনি যেতিয়া থানার পড়া বাইরত যাব আমাক কিন্তু লগত লৈ যাব হয় নেকি কিন্তু গাড়ি নিব লাগিব হা মো গাড়ি কিয় ম্যাম বিউটি যে আপনার লগত গাড়িত আইছে যে লেবেল দি আছে আমার আগত আমিও আপনার লগত গাড়িত যাম আর তাইক লেবেল দিম নিব না ম্যাম নিম শিওর নিম একদম নিম থ্যাংক ইউ থ্যাংক ইউ কিনো একে খোপাকে খুচৰি আছে মো মেটাটো ডিসবাস কক ও বালো কি হলি আ কেষ্টো সব জিও কেনেকে জিও হব কেনেকে জিও হব 20 দিনো সহিয়ে লোৱা নাই আৰু হেখা কথা কটে কৈছে তুমি হে ডিউটিলে আহা নাই মানে এটা মহে নহাজনী হলুকে 20 দিন অ এটো তো বেয়া কথা হৈছে এটো বাইডাস কি বাইডাস মাইনাস মোয়া মানুহ জনী তে মকু পানো সামগে মানে আপুনি যে কৈছে মাইনাস মারে তো তো নাই কেনে কেনে নাসিব পুটে একটু কোট গল মই নাসিম তই নাসি দে মারর হই মাইনাস সেটা সাকই হব নাসুন নাসখত চাই লও কান্দা গুয়া না না নি না নি না নি না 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 নি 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 না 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 এটু কি পুষ্পাস আ বালু দে উজ্জুদ হাই মেন ঝুকেগা নহি আই বিউটি ম্যাডামে ইতিয়ার পরে আমাক থানাত থইও যাব লইও যাব হ্যাঁ কিও এফলা হাস পুষ্পা হইছে না হক হক আসন বহন কো দে হইছে কি খ বহক সব গুড মর্নিং ম্যাম ওয়াও আপনার ব্ল্যাক শার্ট তো হতে বজা লাগছে ম্যাম থ্যাংক ইউ আপনার সর্দি লাগি আছে নাকি বারো ডাকর ফুটাত খিলি লাগিল আপনি মাস্ক কেন পিনি না থাকে আমার সর্দি দিবলে আইছে নাকি সরি সরি ম্যাডাম সরি এখন উল্টা হইছে অবি করে কি উল্টা সেটা বুঝি পা লক স্যানিটাইজার লক লক কিন্তু সাইনাসৰ প্ৰবলেম থাকিলেও কেতিয়াবা নাক খোপা মাৰি ধৰে আপুনি নেজেল ড্ৰপ লৈছেনে নাই কালি বাদে ৰাতি এটা বাৰ বজা হাঁহ পাইছো বৰ উশাহ ল'ব পৰা নাই পিছত বডিয়ে সেই খানি তেলক বাদত কালজিয়া ফুটাই বৰ চোলাটো দাগি দিছো তাৰ পিঠিখতত বালিচ কৰি দিছে অ তাৰপাছত আপুনি শুব পাৰিলে চাগে ক'ত শুব পাৰিলো কিয় কথা পাতি থাকিল ক'ত কথা পাতি থাকিব তেনে কি কৰি আছিলে পিঠিখতটো গৰবটো উঠাই দিলে তাৰপিছত আৰু তাৰপিছত হা পালুয়ে আও বহন কৰিলু দেখো এই যে মেডামে গাইত আনিছে নিছে সেবলাই যে হিসাব দিয়ে আছে লহাটো যে চাকৰি গৈছে খেতু থাপ মাৰি ধৰিব নোৱাৰিছে এই থানাখনত যে মই এশ বছৰ চাকৰি কৰিছো এশ বছৰ হৈছে বেছিয়ে হৈছে মই কমাই ধৰিছো এই বিশ দিনৰ হিচাপত টকাৰ যে মই যে খেদাবলৈ ওলাইছে সেইটো হলে হিচাপ নাছে হৈছে কি আপুনি নাজানিছে না ইনছে নিমিয়ে অমন কি হৈছে পাতার ও দুসি ও এই আসন তোমাক কামে কৈ আছে গুটে হিসাব নিকাস উলিয়া দিছো রবা দে নহ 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 পয়সা তো আসল বস্তু নহ নহ তো মানু মাত কথায়ে আসল নহ নহ সাকই তো আসল বস্তু এই যে মো সাকই তো কইছ মানু এটা মো সম্মান কয়া হইছে এবা এই যে মো সাকই তো গুছি যাব আপছে মানু আকো মো বেঙা বেঙা বলি জুকুয়া হৈ যাব হাই নুজুকা কোনে জুকাবো নুজুকাই না দুসি নুজুকাই নুজুকাই ও নুজুকাই নুজুকাই বেঙা বেঙা বুলি জোকাই তেতিয়া মোৰ কিবা এটা হৈ যায় ৰুচি অ তুমি কাম কৰি আছা ন কি হয় কি হয় এই বেঙা বেঙা বুলি জোকালে মই যে তোমালোকতকে কিবা বেলেগ বেলেগ লাগি যায় তেতিয়াহ'লে মই জীয়াই থাকি কি কৰিম কিবা
মোৰ অকলশৰীয়া অকলশৰীয়া লাগে যেন এনেকুৱা জেগালৈ গুচি যাম য'ত তোমালোকে মোক বিচাৰি নাপাবা। এইবোৰ কি কথা কৈ আছা? অ' দুচি মোক বেঙা বেঙা লাগিছে, চাচে মোক বেঙা বেঙা লাগিছে। নালাগিছে নালাগিছে নালাগিছে। আজি সমাধান জোকাইছে, আৰু জোকাব। চাকৰিটো আচল, মই বেঙা নহৈছো। আহিছে আহক, কিন্তু এটা ল'ৰাই আজি কান্দিছে। কোনে কান্দিছে? কাব কওঁতো দা বেদা, আপোনাৰ কাৰণে মই কিমান কৈছো, যি কৰিবলৈ দিছে মই তাকেই কৈছো। আৰু আপুনি আজি মোক এই অৱস্থাই কৈছে চা। তোক বৌ ঘৰত ৰাখিবলৈ দে, বৰ নিজৰ ল'ৰা দিছে তাকে পোহপাল দিম, কিন্তু থানাত বৰ এইবোৰ ৰিক্স ল'বলৈ নাই। আপুনি পাৰিব? কামত পাংফুং কৰা মানুহক মই কেনেকৈ ৰাখিম কচোন? ঠিকেই কৈছে, এইখন থানাৰ কাৰণেও মই বহুত কৈছে বাইদেউ। কি কৈছে এইটো কোনে? কেণ্টিনৰ পৰা কিমান চাহ ফ্ৰীতে খাইছে আজিলৈকে হিচাপ আছে। অৰে মই দেখোন এদিনো খোৱা নাই। ই আচৰ বাদুজৰীকে খোৱা দেখে ভাল কাবত ডুবুদা। নহয় নহয় আপুনি অহাৰ আগতে কেণ্টিন লাল বাতি জৰি চাকৰিত খুবুৱাই দিলোঁ ফ্লপ, তাৰ আগত কেণ্টিনখন খোলাই দিলোঁ ফ্লপ, তাৰপিছত যদি আপুনি ৰাখে ৰাখক। কিবা এটা কওকচোন দাদা, দুৱা বাৰু দে, আপুনি কিবা এটা কওকচোন বাইদেউ। মই নোৱাৰিম নহয়, তেতিয়াহ'লে মই জীয়াইতে কি কি কৰিম? এইডাল মোৰ ডাঙৰহে হৈ গৈছে, এইডাল মূৰতো একো ভেলুকুটি নাছে, আজি পৃথিৱী মাৰি মোৰ মূৰ ফালি পেলাম। এই মোৰ মূৰত মাৰিছো, এইডাল মূৰত মাৰিলেও একো নহয়, পৃথিৱীহে ফালি যাব। কিন্তু এটা পৰীক্ষা দিব লাগিব। আপুনি পতা পৰীক্ষা? হলো থিল টক কৈছে লগা খৰ মোৰ, ও লগাইছে খৰ মোৰ ওচৰতে যে ঐ আছা হলো তোক খেদো। ওৱাই কিতাপ পত্ৰ লৈ আ, কি পৰীক্ষা? কিহৰ পৰীক্ষা অ? তোমাৰ মানুহটো আছেনে? আছে, ডিউটিলৈ যাবলৈ ওলাইছে, খাব দিছো। হাতকে গাখীৰ অকণ গৰমাই দি আছো। গাখীৰ কেলে? পৰীক্ষালৈ যাম যেন। কিহৰ পৰীক্ষালৈ যা? এই ৰচ ৰ, মই পালোহি চা। অ' যা, কালি সেই ৰাতিৰ বাচন মনিয়ে ধুৱাই নেলাগি দেগে। নহয় পৰীক্ষা দিবলৈহে পাইছো। হৰি, ই কি পৰীক্ষা দিবলৈ আহিছে? তুমি এইবেলা জানিব নালাগিছে, তুমি গাখীৰ কণ এদি পৰা যোৱা। গাখীৰ কিয়? পৰীক্ষা দিম যে মেনত প্ৰেচাৰ নপৰিব। গৰজহে পৰিছে। কিহৰ পৰীক্ষা? কিয় মদ মৰাৰ পিছত যে পৰীক্ষা এটা পাতিম বুলি কৈছিল কালি কালি। অঁ সেইটো পৰীক্ষা ইয়াত নহ'ব নহয়, থানাতহে। অঁ আৰু তই পৰীক্ষাৰ কাৰণে কিবা প্ৰস্তুতি কৰিছ নে নাই? মই সহজ সহজ কিন্তু মুখস্থ কৰিছিলো চা। শুনা, মই কমনটো বাচি দিম। অকণে আনে অমিতা, আমিনে আনে আম, আধা কেঁচা ফলবোৰ কেনে কেনো খাম। পাছ কৰিলে চাকৰি ৰব, ফেইল কৰিলে জেইল। তই দেখোন প্ৰথম পৰীক্ষাত ধামাকাকে ফেইল। কিয় চা? থানাত হব পৰীক্ষা। মেডাম, আপোনাক বেয়া পাইছো। কিয়? আপুনি আহোঁতে আমাক গাড়ীত লৈ আহিম বুলি কৈছিলে, নানিলে। মইতো তোমাক ঘৰৰ পৰা উঠাই নিয়া কথা আছিলে ন? অঁ আচ্ছা, পাহৰিলো। চাওঁ ক'ত যায়। মেডাম, কোন মেকুৰী? পৰীক্ষা দিবলৈ আহিছে, আচ্ছা কাটি নাই, পৰীক্ষা দি ফালিবি যা। মানে মই পত্ৰখন বিচাৰিছো, এতিয়ালৈকে নিদিছে। মেডাম, ইয়াৰ যে এক্সাম।
বেহারবাড়ি আউটপোস্ট সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল নিম সাবুন এতিয়া ছালৰ সুৰক্ষা আৰু কোমলতাৰ ক্ষেত্ৰত কোনো এৰা ধৰা নাই নমস্তে ইন্ডিয়া মিল্ক স্টার্ট সলিড এভৰিডে আৰু মিছো সহি সহি লগায়া হে